নমো ভগৱতে বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশ্যন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আজি আমি শুক্ৰৰ মহাদশাত ৰাহুৰ অন্তৰ্দশাৰ ওপৰত আলোচনা কৰিম শুক্ৰৰ মহাদশা ৰাহুৰ অন্তৰ্দশাত 3 বছৰ কাল চলিব এটা দীঘলীয়া সময় ইয়াতে যদি শুক্ৰ আৰু ৰাহু যদি কুষ্টিখনৰ কাৰণে প্ৰব্লেমেটিক হয় জাতকে বা জাতিকাই 3 বছৰৰ কাৰণে প্ৰব্লেম পাব আৰু যদি শুক্ৰ আৰু ৰাহু দুটাই যদি কুষ্টিখনৰ কাৰণে কাৰক গ্ৰহ হয় তেনেহলে এই 3 বছৰ জাতক বা জাতিকাই বহুত সুখত পাৰ কৰিব কাৰণ কি গ্ৰহ এটাই ৰিজাল্ট কেতিয়া দিয়ে নিজৰ দশা মহাদশাত ৰিজাল্ট দিব ঠিক আছে কিন্তু তাৰ আগতে বন্ধুসকল যিসকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আহক তেনেহলে আজি আমি শুক্ৰৰ মহাদশাত ৰাহুৰ অন্তৰ্দশাৰ ওপৰত আমি আলোচনা কৰিম চাওক আমি প্ৰথমতে জানিব লাগিব যে যিটো গ্ৰহৰ মহাদশা পৰে আৰু যিটো গ্ৰহৰ অন্তৰ্দশা পৰে তেওঁলোকৰ মাজত ৰিলেশ্যনটো কি আছে কুষ্টিখনত কি ৰিলেশ্যন আছে সেইটো চাব লাগিব সহধৰ্মী নে সম্বন্ধী নে বিপৰীত ধৰ্মী চাব লাগিব তাৰ ওপৰত আমি সেই গ্ৰহ দুটাৰ স্থিতি চাব লাগিব ক্ষয়নতি অৱস্থাত কি অৱস্থাত আছে মুদিত অৱস্থাত আছে নে সুভিত অৱস্থাত আছে এই অৱস্থাবোৰ চাব লাগিব বাল্য অৱস্থাত আছে নে বৃদ্ধ অৱস্থাত আছে নে যুৱ অৱস্থাত আছে এই আটাইবোৰ দিশ চাব লাগিব আৰু সৰবৰ্গ সৎ বলত আমি সেই গ্ৰহকেইটাৰ কিমান ফলাফল অৱস্থাত আছে সেই আটাইবোৰ দিশ চাব লাগিব তাৰ ওপৰতো আমি নৱতৰা চক্ৰ চাব লাগিব মানে শুক্ৰৰ যিটো নক্ষত্ৰত শুক্ৰ থাকিব আৰু যিটো নক্ষত্ৰত অন্তৰ্দশা নাট থাকিব সেই নক্ষত্ৰ গণিলে যদি পত্যৰী বিপদ আৰু বদ নক্ষত্ৰ আহে যদি কাৰক গ্ৰহও হয় দশানাথ আৰু অন্তৰ্দশানাথ তথাপি ৰিজাল্ট ভাল নাপায় ৰিজাল্ট সদায় নিগেটিভ আহিব আৰু বাকী নৱতৰা চক্ৰৰ যদি খেম নক্ষত্ৰত আহে সাধক নক্ষত্ৰত আহে মিত্ৰ নক্ষত্ৰত আহে অতিমিত্ৰ নক্ষত্ৰত আহে বাকী ৰেষ্ট অফ দ্য নক্ষত্ৰত যদি আহে জাতকে তাৰ পৰা সদায় বেনিফিট পাব যদি কুষ্টিখনত মহাদশানাথ আৰু অন্তৰ্দশানাথৰ মাজত মিত্ৰতা আছে আৰু তেওঁলোক যদি ধৰ্ম একে হয় সহধৰ্মী যদি হয় আহক চাওক যে লগ্নৰ পৰা ৰাহু দেৱতা যদি কেন্দ্ৰত থাকে কোণত থাকে এতিয়া লগ্ন কি জাতকৰ জন্মৰ সময়ত যেতিয়া পূৰ্ব দিশত যিটো ৰাশি উদিত হ'ব সেইটোৱে হ'ব লগ্ন আৰু সেই লগ্নৰ পৰা লগ্ন যিকোনো হ'ব পাৰে আৰু সেই লগ্নৰ পৰা কেন্দ্ৰ মানে হ'ল কি 1 4 7 10 ভাৱক কেন্দ্ৰ বুলি কয় আৰু 1 5 9 ভাৱক কোণ বুলি কয় যদি লগ্নৰ পৰা ৰাহু দেৱতা কেন্দ্ৰত থাকে কোণত থাকে বা 11 হাউসত যদি থাকে বা ৰাহু দেৱতা যদি উচ্চ অৱস্থাত থাকে ৰাহু দেৱতা মিথুন ৰাশিত উচ্চ হয় উচ্চ অৱস্থাত যদি থাকে বা শুভ গ্ৰহ যদি ৰাহু দেৱতাক দৃষ্টি দি যদি থাকে তেনেহলে জাতকৰ সেই অন্তৰ্দশা পিৰিয়ডত খুব ভাল ৰিজাল্ট পাব আৰু খুব উন্নতি হ'ব তেনে জাতক বা জাতিকাৰ আৰু মনত ৰাখিব যে কুষ্টিখনত যদি কোনো ৰাজযোগকাৰী গ্ৰহৰ লগত কুষ্টিখনত চাই ল'ব যে কোনোবা গ্ৰহ ৰাজযোগকাৰী হৈ আছে নেকি আৰু সেই ৰাজযোগকাৰী গ্ৰহৰ লগত যদি ৰাহু দেৱতাৰ যদি যুতি হৈ থাকে তেনেহলেও কি হ'ব এই অন্তৰ্দশা কালত ধন সম্পদ আদি যথেষ্টখিনি বৃদ্ধি হ'ব জাতকৰ সুখ বৃদ্ধি হয় আত্মীয় সকলো লোকসকলৰ পৰা বা বন্ধু বান্ধৱসকলৰ পৰাও তেওঁ বহুত বেছি সুখ লাভ কৰিবলৈ সক্ষম হ'ব আৰু চাব যে ৰাহু দেৱতা যদি উপচয় ভাৱত যদি থাকে ঠিক আছে উপচয় ভাৱ মানে কি 3 6 10 11 ভাৱক আমি উপচয় স্থান বুলি কওঁ আৰু ৰাহু দেৱতা যদি লগ্নৰ পৰা উপচয় স্থানত যদি থাকে তেনেহলে অন্তৰ্দশা পিৰিয়ডত তেনে জাতকৰ যিমানেই বেছি শত্ৰু নাথাকক কিয় সেই শত্ৰুৰ হানি হ'ব চৰকাৰৰ যিবিলাক প্ৰভাৱশালী ব্যক্তি আছে যিবিলাক উচ্চপদস্থ ব্যক্তি আছে বিউৰোক্ৰেট লেভেলৰ মানুহবিলাকৰ লগত ফ্ৰেণ্ডশ্বিপ ভাল হ'ব আৰু তাৰ পৰা জাতকে যথেষ্টখিনি নিজৰ কাম কাজ হাসিল কৰিবলৈ সক্ষম হ'ব আৰু মনত ৰাখিব যে অন্তৰ্দশাৰ শেষৰ ফালে কিন্তু জাতকৰ অকমান যিবিলাক বেমাৰ সহজে ধৰা নপৰে তেনেকুৱা বেমাৰ আজাৰ হোৱা দেখা পোৱা যায় আৰু শৰীৰৰ উত্তাপ বৃদ্ধি হ'ব জ্বৰ আদিৰ ক্ষেত্ৰত জাতকে কষ্ট পাব আৰু দশাপতি দশানাথ শুক্ৰৰ পৰা যদি ৰাহু দেৱতা 6th হাউসত যদি থাকে বা 8th হাউসত যদি থাকে বা 12th হাউসত যদি থাকে তেনেহলে কি হ'ব বা পাপী গ্ৰহৰ লগত যদি যুতি বান্ধি থাকে পাপী গ্ৰহৰ যদি ৰাহুৰ ওপৰত দৃষ্টি থাকে তেনেহলে অন্তৰ্দশা পিৰিয়ডত জাতকৰ
অত্যন্ত অশুভ ফল পাব, যাৰ ফলত জাতকে নিজৰ স্থিতি হেৰুৱাবলগীয়াও হোৱা দেখা পোৱা যায়। আৰু সেইখিনি সময়ত চবতকৈ ভয় লগা কথাটো হ'ল কি, মাক বা দেউতাকৰ, ঠিক আছে, মাক বা দেউতাকৰ অশুভ ফল আদি পোৱা দেখা পোৱা যায়। আৰু ৰাহু দেৱতা যদি লগ্নৰ পৰা ছেকেণ্ড হাউচ বা মানে ছেকেণ্ড হাউচ বা দ্বিতীয় ভাৱত যদি থাকে বা সপ্তম ভাৱত যদি থাকে, তেনেহ'লে অন্তৰ্দশা পিৰিয়ডত জাতকে বহুত বেছি শাৰীৰিক কষ্ট পাব। এয়া আছিল থুলমূলকৈ শুক্ৰৰ মহাদশাত ৰাহু দেৱতাৰ অন্তৰ্দশা, যিটো 3 বছৰ চলিব। আপোনালোকৰ কুস্তিটো এই ছিষ্টেমবিলাক মিলাই লওক, চাব যে তাৰ পৰা একুৰেট ৰিজাল্ট আহিব। আপোনালোকে নিজৰ কুস্তিখনটো ভাল কৰিব পাৰিব, অন্য লোকৰ কুস্তিও আপোনালোকে চাই এটা ভাল দেহা পৰামৰ্শ দিব পাৰিব। চাওক যে কাৰক গ্ৰহ সদায় বলি হোৱা দৰকাৰ আৰু মাৰক গ্ৰহ সদায় নিৰ্বলি হোৱা দৰকাৰ। যদি কাৰক গ্ৰহ নিৰ্বলি হয়, তেনেহ'লে ষ্ট'নৰ মাধ্যমেৰেই হওক, পূজা পাতলৰ মাধ্যমেৰেই হওক বা মন্ত্ৰ উচ্চাৰণৰ মাধ্যমেৰেই হওক, সেই গ্ৰহটোক বল দিব পৰা যায়, যাতে সেই মহাদশা পিৰিয়ডত জাতকে তাৰ মেক্সিমাম বেনিফিট উঠাব পাৰে। আৰু যদি মাৰক গ্ৰহ বলি হয়, তেনেহ'লে দান দক্ষিণা, পূজা পাতল আদিৰ দ্বাৰা বা মন্ত্ৰৰ মাধ্যমেৰে জাতকৰ বলটো অলপ ৰিডিউচ কৰিব পৰা যায়, জাতকে যিমানখিনি কষ্ট ভোগ কৰিব লাগিছিল সিমানখিনি কষ্ট ভোগ কৰিবলগীয়া নহয়। সেইকাৰণে আপোনালোকে কুস্তিত চাই ল'ব যে শুক্ৰৰ মহাদশাত ৰাহু দেৱতাৰ অন্তৰ্দশাত কেনেকুৱা কাৰক নে মাৰক। যদি কাৰক হয় বলি অৱস্থাত আছে, তেনেহ'লে কোনো ৰিমেডিৰ দৰকাৰেই নাই। আৰু যদি মাৰক হয় বলি অৱস্থাত আছে, তেনেহ'লে অকণমান চিন্তনীয় হয়। আৰু যদি কাৰক হয় নিৰ্বলি অৱস্থাত আছে, তেনেহ'লে তাক ৰিমেডিৰ দ্বাৰা সেই গ্ৰহটোক পাৱাৰ দিব পৰা যায়। মোৰ ভিডিঅ' যদি চাই ভাল লাগে, তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।